গুৱাহাটীত ঘাটি, লুধিয়ানাত লুট, মহানগরীর পৰা দুই সাইবার অপরাধী গ্রেপ্তার। সাইবার অপরাধীর পৰা 5,20,00,000 টাকা উদ্ধার করে দেশের ভিতরতে অভিলেখ রচনা লুধিয়ানা আরক্ষীর। দিসপুর আরক্ষীর সহযোগত গুৱাহাটীর মাছমজিয়ার পৰা গ্রেপ্তার করা সাইবার অপরাধী দুটার নাম অতনু চৌধুরী আর আনন্দ কুমার চৌধুরী। গুৱাহাটীর দুই সাইবার অপরাধীয়ে লুধিয়ানার উদ্যোগী তথা পদ্মভূষণ বঁটা প্রাপক এসপি অসওয়ালর পৰা লুটিলে 7,00,000 টাকা। ਮਸ਼ਹੂਰ ਉਦਯੋਗਪਤੀ ਅਤੇ ਸਤਪਾਲ ਐਸ ਪੀ ਓਸਵਾਲ ਜੀ ਨੂੰ ਇੱਕ ਕਾਲ ਆਈ ਸੀਗੀ। ਉਹ ਉਸ ਕਾਲ ਦੇ ਵਿੱਚ ਉਹਨਾਂ ਨੂੰ ਆਪਣੇ ਆਪ ਨੂੰ ਸੀ ਬੀ ਆਈ ਦਾ ਅਧਿਕਾਰੀ ਦੱਸ ਕੇ ਅਤੇ ਉਹਨਾਂ ਨੂੰ ਉਹਨਾਂ 'ਤੇ ਮਨੀ ਲਾਂਡਰਿੰਗ ਦਾ ਕੇਸ ਰਿਪੋਰਟ ਹੋਣ ਦਾ ਕਹਿ ਕੇ হোৱা চি বি আই বিষয়া সাজি চাইবাৰ অপৰাধীয়ে টার্গেট কৰিছিল 1.1 বিলিয়ন ডলাৰ নেটৱৰ্থৰ বৰ্ধমান গ্ৰুপৰ অধ্যক্ষ এছ পি অসওয়ালক। ফোনত যোগাযোগ, ভিডিঅ' কলত ভাবুকি, অভিনৱ কৌশল গুৱাহাটীৰ চাইবাৰ অপৰাধীৰ। মালয়েছিয়ালৈ 58খন ভুৱা পাছপোৰ্ট আৰু 16খন এ টি এম কাৰ্ডৰ এটা পাৰ্চেল পঠাওঁতে অসওয়ালৰ আধাৰ কাৰ্ড ব্যৱহাৰ কৰাৰ অভিযোগ আনিছিল চাইবাৰ অপৰাধীয়ে। সেই অভিযোগতে এছ পি অসওয়ালক ডিজিটেল এরেস্ট করা বলে জানাই দিলে প্রবঞ্চক চক্রদুয়ে। ফোন কলর পাছত সিবিআই অফিসর দরে সজাই পড়াই লওয়া কোথা এটার এস পি অসওয়াললৈ ভিডিও কল করিলে চক্রদুয়ে। আরক্ষীর ইউনিফর্ম পিন্ধি করা ভিডিও কলত দলটোয়ে বর্ধমান গ্রুপর অধ্যক্ষক দেখাই দিলে গ্রেপ্তারি পরওয়ানা। আনকি এস পি অসওয়ালর হোয়াটসঅ্যাপলৈও পঠাই দিলে গ্রেপ্তারি পরওয়ানার প্রতিলিপি। এই গুরুতর অপরাধের বাবে কারাগারের কালকুঠরীলৈ যাওয়াতো নিশ্চিত বলে বুঝাই দিয়ার পাছত দুশ্চিন্তাত পৰিল বৰ্ধমান গ্ৰুপৰ অধ্যক্ষ এছ পি অসওয়াল। সেই ইংগিত পোৱা মাত্ৰকে সুৰ সলাই 7,00,000 টকা দাবী কৰিলে প্ৰবঞ্চক চক্ৰই। দুটা একাউণ্টৰ এটাত 4,00,000 আৰু আনটোত 3,00,000 টকা সোনকালে পঠিয়াই নিদিলে এছ পি অসওয়াল ৰঙাঘৰৰ আলহী হ'ব লাগিব বুলি ভয় খুৱালে চাইবাৰ অপৰাধীৰ দলে। লগে লগে এছ পি অসওয়ালে চাইবাৰ অপৰাধীয়ে কোৱাৰ দৰেই বেংক একাউণ্টত পঠাই দিলে 7,00,000 টকা। ক্ষণিকৰ ভয়ৰ বশৱৰ্তী হৈ ভোজন পৰিমাণৰ ধন দিয়াৰ পিছ মুহূৰ্ততে সম্বিত ঘূৰাই পাই লুধিয়ানা আৰক্ষীৰ কাষ চাপিল এছ পি অসওয়াল। সিনিয়র অফিসার দি আগুয়াই দে ਵਿੱਚ ਜਿਹੜੀ ਟੀਮ ਬਣਾ ਕੇ ਜਿਹੜੀ ਵੈਸਟ ਆਪਣੀ ਆਸਾਮ ਗੁਹਾਟੀ ਗਈ ਸੀ ਉਹਦੇ 'ਚ ਸਾਨੂੰ ਦੋ ਦੋਸ਼ੀਆਂ ਨੂੰ ਗ੍ਰਿਫਤਾਰ ਕਰਨ 'ਚ ਵੀ ਸਫਲਤਾ ਮਿਲੀ ਹੈ ਅਤੇ ਇਸ ਤੋਂ ਇਲਾਵਾ ਸਾਨੂੰ ਜਿਹੜੇ ਅਸੀਂ 7 ਦੋਸ਼ੀ ਹੈ ਜਿਹੜੇ ਹੋਰ ਨੋਮੀਨੇਟ ਕੀਤੇ ਹੈ ਅਤੇ ਉਹਦੇ ਲਈ ਅਸੀਂ ਆਪਣਾ ਜਿਹੜਾ ਆਪਣੀ ਅਲੱਗ ਅਲੱਗ ਟੀਮਾਂ ਬਣਾ ਕੇ ਉਹਨਾਂ ਨੂੰ ਗੁਹਾਟੀ ਤੋਂ ਅਤੇ ਜਿਹੜਾ ਅਸੀਂ ਪੱਛਮੀ ਬੰਗਾਲ ਤੋਂ ਵੈਸਟ ਬੰਗਾਲ ਤੋਂ ਜਿਹੜਾ ਅਸੀਂ ਉਹਨੂੰ ਗ੍ਰਿਫਤਾਰ ਕਰਨ ਦੇ ਜਿਹੜੇ ਯਤਨ ਕਰ ਰਹੇ ਹਾਂ ਅਤੇ ਜਲਦੀ ਗ੍ਰਿਫਤਾਰ ਕਰ ਲਾਂਗੇ। বর্ধমান গ্রুপৰ অধ্যক্ষ এছ পি অসওয়ালৰ এজাহাৰ পোৱা মাত্ৰকে লুধিয়ানা আৰক্ষীয়ে সিল কৰি দুটা বেংক একাউণ্টৰ পৰা উদ্ধাৰ কৰিলে 5,20,00,000 টকা। কিন্তু তাৰ পূৰ্বে 1,70,000 টকা উলিয়াই নিয়া চক্ৰটোৰ পাছ লৈ গুৱাহাটী পালেহি লুধিয়ানা আৰক্ষী। মহানগৰ আৰক্ষীৰ সহায়ত গুৱাহাটী পাত পাত কৰি আৰক্ষীয়ে দিছপুৰৰ দুৱাৰদলিৰ পৰা গ্ৰেপ্তাৰ কৰিলে চাইবাৰ অপৰাধী চক্ৰৰ দুই মাষ্টাৰ মাইণ্ড ক্ৰমে অতনু চৌধুৰী আৰু আনন্দ কুমাৰ চৌধুৰী। অচিৰেই পলাতক হৈ থকা কুখ্যাত চাইবাৰ অপৰাধীৰ দলটোৰ আন 7 সদস্যও জালত পৰিব বুলি নিশ্চিত লুধিয়ানা আৰক্ষী। গুৱাহাটীৰ ঘাটিৰ পৰা ভুৱা চি বি আই বিষয়া সাজি পদ্মভূষণ বঁটাপ্ৰাপক তথা উদ্যোগী এছ পি অসওয়ালৰ পৰা 7,00,000 টকা লুটা ঘটনাই জোকাৰি গৈছে অসম আৰক্ষী। বিনীতি কুমাৰ ডেকা, ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।